তো নমস্কাৰ সকলোকে পুনৰবাৰ নতুন টপিকৰ আপোনালোকক মোৰ চেনেল কম্পিউটাৰ নিউজ ফ'ৰত স্বাগতম জনাইছোঁ। তো আজি টপিকটো হৈছে আপোনাৰ এখন টেবুল বনাই দেখাম মই আপোনাৰ লাইভ। তো প্ৰথমতে পেজ লেআউট অপশ্যনটোত গৈছোঁ। পেজ লেআউট অপশ্যনটো ফাৰ্ষ্ট মই অৰিয়েণ্টেশ্যনটো লৈছোঁ, পৰ্ট্ৰেট আৰু লেণ্ডস্কেপত জানে মই পৰ্ট্ৰেট কৰিছোঁ। এবাৰ চাইজটো লৈছোঁ, চাইজ A4, দেন মাৰ্জিনটো নৰ্মেল কৰিছোঁ। এতিয়া মই ইনচাৰ্টত গৈছোঁ, ইনচাৰ্টত টেবুল। তো আজি মই আপোনাৰ এখন টেবুল বনাই দেখাম, টাইম টেবুলৰ আপোনাৰ এখন লিষ্ট, ক্লাছ টাইম টেবুলৰ এখন লিষ্ট শ্বীট এখন আপোনালোকক বনাই দেখাম। তাৰপিছত প্ৰথমতে নাম্বাৰ কলমছ মই দিছোঁ ইয়াতে। ধৰি লওক মই নাম্বাৰ কলমছ ইয়াতে 9 প্ৰেছ কৰিছোঁ। আৰু দেন নাম্বাৰ অফ ৰ' মই কি কৰিছোঁ 9, মানে থিয় ঘৰ মোক 9টা লাগিব আৰু পথালি ঘৰ মোক কি লাগিব 9টা লাগিব। তো মোক 9টা দি পিনে এইটো এণ্টাৰ কৰি দিছোঁ। এখন টেবুলখন আপোনাৰ স্ক্ৰীণত আহি গ'ল। আপুনি টেবুলখন অকণমান ডাঙৰ কৰি ল'ব পাৰে এনেকৈ, ক্লিক কৰি ড্ৰেগ কৰিব তললৈকে। এতিয়া ওপৰৰ লাইন দুটা মোক কি লাগিব ব্লেংক লাগিব। তো মই কি কৰিম, প্ৰথমতে চিলেক্ট কৰিম মাউচত, চিলেক্ট কৰি ৰাইট ক্লিক কৰিম, মাউচত ৰাইট ক্লিক কৰিব, ৰাইট ক্লিক কৰি মাৰ্জ চেল কৰিব। তেতিয়া ভিতৰৰ যিবিলাক চেল আছে চেলবিলাক কি হ'ব নোহোৱা হৈ যাব। ইয়াতো ঠিক একে ৰাইট ক্লিক কৰি মাৰ্জ চেল কৰি দিব, ভিতৰৰ চেলটো নোহোৱা হৈ গৈছে। তো ইয়াতে যদি আপুনি কালাৰ দিব লাগে, ধৰক শ্বেডিং কালাৰ আপুনি দিব লাগে, তো এনেকৈ কালাৰটো চিলেক্ট কৰিব, কালাৰটো এনেকৈ চিলেক্ট কৰি কালাৰটো দিব পাৰিব। তো মই কালাৰটো ইয়াতে চিলেক্ট কৰিলোঁ। তেনে মই তলত আৰু আকৌ এটা কালাৰ চিলেক্ট কৰিম ইয়াতে। তো মই য়েল্ল' কালাৰটো তলত চিলেক্ট কৰিলোঁ। এতিয়া মই ইয়াতে শ্বীটখন বনাম। তো আপোনালোকে চাই থাকক, চাই থাকিলে বস্তুটো বুজি পাব একজেক্ট কি হ'ব। আপোনালোকে অলৰেডি থাম্বনেইলত বস্তুটো দেখাই পাইছে, গমেই পাইছে। তো ক্লাছ টাইম টেবুলৰ এইখন শ্বীট হয়। তো মই ইয়াতে লিখিছোঁ ক্লাছ টাইম টেবুল। মই ইয়াতে কালাৰটো আপোনাৰ ব্লেকত আহিছে, মই কালাৰটো চিলেক্ট কৰিছোঁ। চিলেক্ট কৰি মই ক'ত যাম, মই ডাইৰেক্ট আপোনাৰ হোমত যাম। ইয়াতে শ্বেডিঙত আপোনাৰ এইটো শ্বেডিং কালাৰহে হয়। যদি ফণ্ট কালাৰ চেঞ্জ কৰিব লাগে, মাইক্ৰ'ছফ্ট ৱৰ্ডৰ হোমত গৈ পিনে আপুনি ইয়াতে ফণ্ট কালাৰটো চেঞ্জ কৰি ল'ব পাৰিব। মই কালাৰটো হোৱাইট কৰিলোঁ। এতিয়া মই এইটো ক'ত আহিম, চেণ্টাৰ কৰিম। তো মই লেআউট অপশ্যনটোত আহিছোঁ, লেআউট অপশ্যনটো আহি মই চেণ্টাৰ প্ৰেছ কৰিছোঁ। এতিয়া মই ইয়াতে ফণ্ট ষ্টাইলটো চেঞ্জ কৰিম। তো মই কি কৰিম, টাইমছ নিউ ৰোমান প্ৰেছ কৰিছোঁ। তেতিয়া ক্লিক কৰিব, টাইমছ নিউ ৰোমান প্ৰেছ কৰিলে আপোনাৰ ফণ্ট ষ্টাইলটো চেঞ্জ হৈ যাব। এতিয়া তলৰটোত লিখিছোঁ, ওপৰটো হৈছে আপোনাৰ ক্লাছ টাইম টেবুল, আৰু তলৰটো মই লিখিম ইয়াতে ৰুটিন ফৰ ক্লাছ এক্স, ক্লাছ এক্স। তাৰপিছত চিলেক্ট কৰিব, চিলেক্ট কৰি আগৰ নিচিনাই এইটো ফণ্ট ষ্টাইলটো চেঞ্জ কৰিব পাৰিব। এইটো মাৰ্জিন চেণ্টাৰ লেআউটত গৈ চেণ্টাৰ প্ৰেছ কৰিব। তাৰপিছত ইয়াতে ফণ্ট ষ্টাইলটো বল্ড কৰি দিব, আখৰৰ যিটো ষ্টাইল বল্ড কৰিব, টাইমছ নিউ ৰোমান প্ৰেছ কৰিব। এতিয়া আপুনি আখৰৰ যিটো কালাৰটো চেঞ্জ কৰিব পাৰিব। প্ৰথমতে টাইম টেবুলটো যেনেকৈ কৰিছিলোঁ এইটো সেনেকৈ কালাৰটো চেঞ্জ কৰি ল'ব পাৰিব। তো ওপৰৰ হেডিংখিনি মোৰ হৈ গ'ল। এতিয়া এইটো টেবুলখন আপুনি তললৈকে আনিব পাৰিব আৰু ওপৰলৈকে মানে মুভমেণ্ট কৰিব পাৰিব। টেবুলখন মুভমেণ্ট কৰি ওপৰে কৰ্নাৰটোত ক্লিক কৰি ধৰিব। তো মই ইয়াতে এতিয়া লিখিম ডে। প্ৰথমতে এইখিনি চিলেক্ট কৰি ল'ব, চিলেক্ট কৰিলে আপুনি গোটেইখিনিৰে একেলগে যদি আপুনি ফণ্ট ষ্টাইলটো চেঞ্জ কৰি লয়, তেতিয়া কি হয় বাৰে বাৰে আমি কৰি থাকিব নালাগে। ধৰি লওক আপুনি যদি এটাই কৰে, প্ৰত্যেকটা লাইনতে আপুনি কি কৰিব লাগিব, বাৰে বাৰে কৰিব লাগিব। সেইকাৰণে আমি একেবাৰে চিলেক্ট কৰি লৈছোঁ আৰু ইয়াতে মই লিখিছোঁ টাইমছ নিউ ৰোমান। তো মই একেবাৰে গোটেইখিনি হৈ যাব, বাৰে বাৰে কৰি থাকিব নালাগে। তো মই ইয়াতে লিখিছোঁ ডেছ, DAYS, ফাৰ্ষ্ট 1ST দিব। 1ST দিলে অট'মেটিকলি ছুপাৰ স্ক্ৰিপ্ট হৈ যায়। ছুপাৰ স্ক্ৰিপ্টটো মই আগতে শিকাইছোঁৱে। হোম যদি আপুনি চোৱা নাই ভিডিঅ'কেইটা চাই ল'ব, মাইক্ৰ'ছফ্ট ৱৰ্ডৰ হোম টেবটো যাব, তাত আপুনি গম পাব ছুপাৰ স্ক্ৰিপ্ট ছাবস্ক্ৰিপ্ট কি হয়। তেতিয়া মই ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড লিখিলোঁ। ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ লিখিলোঁ। এইটো মই মাজত গেপ এৰিছোঁ। ফিফথ, ছিক্স, দেন 7। 7টা ক্লাছ মই ধৰিছোঁ, 7টা সেইখন ধৰিছোঁ। আমি পেপাৰ 6খন ধৰিছোঁ আৰু এটা মানে আপোনাৰ ইলেক্টিভ ছাবজেক্ট বুলি ধৰিছোঁ। সেইকাৰণে মই 7টা ইয়াতে ইনক্লুড কৰিছোঁ। তো লেআউটত গৈ মই এইটো চেণ্টাৰ কৰি দিম, চেণ্টাৰ। এতিয়া মই এইটো চিলেক্ট কৰিছোঁ, আখৰখিনি চিলেক্ট কৰি এইটো কি হ'ব, হোমত গৈ বল্ড কৰিব। এতিয়া মই দেখিম মানডে, বল্ড কৰিছোঁ মই। এতিয়া মই
বাৰকেইটা মই লিখি যাম ইয়াতে বা আপোনাৰ বাৰকেইটা লিখি যাব পাৰিব মানডে টিউজডে ৱেডনেছডে থাৰ্ছডে ফ্ৰাইডে ছেটাৰডে মই এটা বাৰকেইটা লিখি আছোঁ আপোনালোকে চাই থাকিব গোটেই টেবুলখন আপোনালোকে ধুনীয়াকৈ চাই থাকিব ধুনীয়াকৈ আপোনালোকে বস্তু বুজি পাব মই একদম ইজিকৈ আপোনালোকক টেবুলখন দেখাই আছোঁ তো এনেকুৱা ধৰণৰ বেলেগ টেবুলো আপোনালোকে মাইক্ৰ'ছফ্ট ৱৰ্ডত বনাব পাৰিব মাইক্ৰ'ছফ্ট ৱৰ্ডৰ ইনচাইড টেবুলত গৈ আপোনালোকে বনাব পাৰিব হোমত গৈ মই বল্ড কৰি দিছোঁ আখৰখিনি এতিয়া এই ফাৰ্ষ্ট আৰু ছেকেণ্ডটো মই মাৰ্চ কৰি দিব খুজিছোঁ এইকাৰণে যে আমাৰ যি দুটা আপোনাৰ এছামিজ বা ইংলিছ এই ছাবজেক্ট দুটা কমন হয় আৰু সেই ছাবজেক্ট দুটা আপোনাৰ কি হ'ব সকলোৱে সেই ছাবজেক্টকেইটা লয় বা সেই ছাবজেক্টকেইটা প্ৰথমতে কৰা সেইকাৰণে মই এছামিজ আৰু ইংলিছটো প্ৰথমতে ৰাখিছোঁ তো ইয়াতে মই লিখিম এছামিজ এছামিজটো লিখিলোঁ এতিয়া মই কি কৰিম টেক্সট যায় আপোনাৰ এইটো চিধাকৈ আহিছে যিটো মই হৰিজেণ্টেল ভাৰ্টিকেল মই যদি ভাৰ্টিকেল কৰিব হৰিজেণ্টেল কৰোঁ তেতিয়া কি কৰিম এইটো মই ক্লিক কৰি টেক্সট ডাইৰেকশ্যনটো মই লেআউটত যাম এটা মানে টেক্সট ডাইৰেকশ্যন এটা অপশ্যন পাব এইটো দেখিছে টেক্সট ডাইৰেকশ্যনত ক্লিক কৰিব আগতে ইয়াতে চিলেক্ট কৰি ল'ব টেক্সট ডাইৰেকশ্যন ক্লিক কৰি থাকিলে টেক্সটৰ যিটো ডাইৰেকশ্যনটো অট'মেটিক চেঞ্জ কৰি দিয়ে আৰু মই লেআউটত গৈ চেণ্টাৰ কৰি ল'লোঁ ধুনীয়াকৈ চাই যাব বস্তু চাই থাকিলে অট'মেটিক বস্তুটো বুজি পাব ইয়াৰে মই ডাইৰেকশ্যনটো চেঞ্জ কৰি দিলোঁ ইংলিছটো আৰু মই চেণ্টাৰ কৰি দিলোঁ যদি আপুনি টেক্সট ডাইৰেকশ্যন চেঞ্জ কৰিব লাগে আপুনি লেআউটত গৈ টেক্সট ডাইৰেকশ্যনত যাব আপুনি যেনেকৈ লাগে আপুনি হৰিজেণ্টেল লাগে ভাৰ্টিকেল লাগে আপুনি কৰিব পাৰিব এতিয়া মই ইয়াতে ছাবজেক্ট কেইটা লিখি যাম বাকী ইংলিছ আৰু এছামিজটো মই ইয়াতে লিখিলোঁ বাকী যি আপোনাৰ মেথ ছায়েন্স ছ'চিয়েল ছায়েন্স হিন্দী তাৰপিছত আপোনাৰ ধৰি লওক ইলেক্টিভ মই কম্পিউটাৰটো ৰাখিছোঁ তো এনেকৈ ছাবজেক্টকেইটা আপোনাৰ যি দিয়ে মই ইয়াতে যিকেইটা যে আপোনাৰ নাথাকিব পাৰে আপুনি বেলেগ ছাবজেক্টও ইনক্লুড কৰিব পাৰে বা এই টেবুলখন আপোনাৰ ক্লাছ টাইম টেবুল বুলি নিদিয়ে আপোনাৰ ডেইলি এটেণ্ডেঞ্চ বুলিও দিব পাৰে আপুনি টেবুলখনৰ যিটো টাইটেল হয় টাইটেলটো আপোনাৰ যিকোনো দিব পাৰে তো মই আপোনাৰ দিছোঁ ক্লাছ টাইম টেবুল যিহেতু আমাৰ ষ্টুডেণ্টখিনি মেক্সিমামে স্কুলত বা কলেজত পঢ়ি আছে তো তেওঁলোকৰ কাৰণে বস্তুটো এটা সুবিধাদায়ক হ'ব বুলি ভাবি মই এই টেবুলখন আজি লৈছোঁ ছাবজেক্টকেইটা এনেকৈ ইয়াতে লিখি দিব অকণমান ধৰি লওক যদি ঘৰকেইটা যদি অকণমান ইফালে ইফালে ঘৰকেইটা আপোনালোকে চিলেক্ট কৰিব পাৰিব এইটো আপোনাৰ ব্ৰেক হ'ব মই ভুলতে ইয়াতে এইটো লিখি দিছিলোঁ ব্ৰেক হ'ব ব্ৰেক মানে কি আপোনাৰ যেতিয়া জিৰণি টাইম যে দিয়ে ধৰি লওক 4টা ক্লাছ যোৱাৰ পিছত আপোনাৰ এটা জিৰণি দিয়ে আমি যেতিয়া স্কুলত পঢ়ি আছিলোঁ আমি এতিয়া লেজাৰ দিয়া বুলি কৈছিলোঁ মইতো আপোনাৰ এছামিজ মিডিয়ামত পঢ়িছিলোঁ তো লেজাৰ দিছিলে আমি লেজাৰ দিয়া বুলি কৈছিলোঁ জিৰণি দিয়ে যে আৰু কেতিয়াবা আমি ঘৰত সেনেকুৱা টাইমত দৌৰি দৌৰি ঘৰত গৈছিলোঁ আমাৰ ওচৰতে আছিলে স্কুলখন তাতে সৰু এক্সপেৰিয়েঞ্চ এটা মই আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ তেনেকৈ সেইটো ব্ৰেক তাৰপিছত আপোনাৰ নেক্সট আৰু ক্লাছ কেইটা থাকিব আমাৰ স্কুলত পঢ়ি থাকোঁতে এনেকুৱা হৈছিলে যে আপোনাৰ লাষ্টৰ যিটো ক্লাছ কেতিয়াবা আমাৰ 7টা ক্লাছ কৰে তো 7 নম্বৰ ক্লাছটো মানে এনেকুৱা লাগে মানে আপোনাৰ ধৰি লওক কেতিয়া শেষ হ'ব কেতিয়া ঘৰত যাব পাম মানে এনেকুৱা আৰু এটা অনুভৱ হয় আজি মই এই টেবুলখন বনাই সেই স্কুলত পঢ়ি থকা বস্তুখিনি মনত পৰিছে যিখিনি বস্তু মই আপোনালোকক অকণমান শ্বেয়াৰ কৰিলোঁ ক্ষমা কৰিব তো আমি টেবুলখন বনাই আছোঁ এতিয়া মই ছাবজেক্টকেইটা ইয়াতে দি আছোঁ আপোনাৰ চাই থাকিব ধুনীয়াকৈ চাই থকা বস্তু বুজি পাব ছায়েন্স হিন্দী ছ'চিয়েল ছায়েন্স এছেঞ্চিয়েলি ছ'চিয়েল ছায়েন্স বহুতৰ ছ'চিয়েল ছায়েন্স নাছিলে যিবিলাক মানে বেলেগ ছাবজেক্ট ইনক্লুড কৰিব পাৰে মই এটা কম্পিউটাৰটো আপোনাৰ এই যে আপোনাৰ নাম্বাৰকেইটা অকণমান যেনেকৈ কম্পিউটাৰৰ ইয়াৰটো এইটো আপোনাৰ লাইনটোৰ কাৰণে হয় যিটো আমাৰ কলমছৰ যিটো চাইজ তো চাইজটো আপুনি এডজাষ্ট কৰিব পাৰিব এটা মাউচটো ৰাখিলে এনেকৈ মাউচটোৰ যিটো লাইন কলমছৰ যিটো লাইন ইয়াতে এটা বস্তু মনত ৰাখিব মই আগতে কৈছোঁ সেইকাৰণে আগৰ ভিডিঅ'বিলাক আপোনাক চাব মই ডেছক্ৰিপশ্যনত লিংক এটা দি দিম তো থিয় ঘৰবিলাকক কলমছ পথালি ঘৰবিলাকক ৰ' হয় আৰু কম্পিউটাৰৰ এটা বস্তু আপোনালোকে মনত ৰাখিব যদি কম্পিউটাৰৰ বেছিকখিনি আপোনালোকৰ ক্লিয়াৰ নহয় তেতিয়াহ'লে আপোনালোকে ভিতৰৰ যিবিলাক ফাংচন আছে ভিতৰৰ যিবিলাক বস্তু আছে আপোনাক একোৱে বুজি নাপাব চ' প্লিজ আপোনালোকে বেছিকটোৰ ওপৰত ফ'কাছ কৰক বেছিকটো আপুনি কমপ্লিট কৰক তো মোৰ বেছিকৰ ভিডিঅ'খিনি গোটেইখিনি আপোনাৰ ইয়াতে দিয়া আছে মোৰ চেনেলত দিয়া আছে আপোনালোকে চাই ল'ব পাৰে বা মই যিকেইটা পাৰোঁ ডেছক্ৰিপশ্যন আপোনালোকক দি দিম চাই ল'ব তাতে তো ছাবজেক্টকেইটা মই অকণমান চেঞ্জ কৰি দিছোঁ আপোনাৰ যিহেতু ইকুৱেলি আমাৰ ছাবজেক্টবিলাক কাৰণ প্ৰত্যেকজনৰ যিটো ক্লাছ সেই ক্লাছটো বাৰু আমাৰ ইকুৱেলি এটা ৰুটিনতে ক্লাছবিলাক নাথাকে চেঞ্জেছ হয় সেইকাৰণে মই অকণমান ক্লাছৰ টাইমটো আপোনাৰ অকণমান চেঞ্জেছ কৰি দিছোঁ
ইয়াৰ পিছত মই পাৰিলে আকৌ এটা বেলেগ টপিকৰ এখন টেবুল মই আনিম আপোনালোকৰ কাৰণে মাত্ৰ আপোনালোকে ছাপোৰ্ট কৰিব আপোনালোকৰ ছাপোৰ্টটোৱে মোৰ কাৰণে খুব দৰকাৰ আৰু আপোনালোকে এই টেবুলখন চালে ধুনীয়াকৈ বুজি পাব টেবুলখনত আপোনাৰ যিখিনি আপোনালোকে এই টেবুলখনৰ পৰা বেলেগ বেলেগ টেবুল আপোনালোকে বনাব পাৰিব যিবিলাকে এতিয়া ধৰি লওক হায়াৰ ছেকেণ্ডেৰী দিছে মেট্ৰিক দিছে তেওঁলোকে যে এডমিশ্যন লৈছে তেওঁলোকৰ কাৰণেতো খুব দৰকাৰ হ'ব এই ভিডিঅ'টো বা তেওঁলোকে বস্তুখিনি বুজি পাব বা গম পাব বা কোনোবা এটা চেণ্টাৰ শিকিব গ'লে এই বস্তুখিনি অকণমান জানি যাব পাৰিব আৰু সেইটোৱে কথা মই সবখিনি বস্তু আপোনালোকক মই নিজৰ আপোনাৰ একদম ঘৰুৱা ভাষাত মই আপোনালোকক শিকাব ট্ৰাই কৰোঁ বুজাব ট্ৰাই কৰোঁ আপোনালোকে কিমানখিনি বুজি পাইছে বা মোৰ ভিডিঅ'বিলাক আপোনালোকে কিমানখিনি ভাল পাইছে তো সেইটো আপোনালোকে কমেণ্ট কৰিব কমেণ্ট কৰি জনাব তেতিয়া মই বস্তুখিনি গম পাম তো লাহে লাহে দুই এজনে কমেণ্ট কৰিব লৈছে কমেণ্ট কৰে আজিকালি তো আপোনালোকক ধন্যবাদ কমেণ্ট কৰিলে কি হয় বস্তুবিলাক গম পোৱা যায় ফুল কুটিটো ক'ৰবাত কিবা যদি কাৰেকশ্যন কৰিব লগা আছে বা ক'ৰবাত যদি কিবা ফুল হৈছে বস্তু গম পায় তো ফাইনেলি টেবুলখন হৈ গ'ল তো এইখন হৈছে ক্লাছ টাইম টেবুল ৰুটিন ক্লাছ ফৰ এক্স মানে 10ৰ কাৰণে মই এই টেবুলখন আজি বনাইছিলোঁ তো আপোনালোকে ধুনীয়াকৈ বস্তুখিনি চাব ষ্টেপ বাই ষ্টেপ মই ধুনীয়াকৈ আপোনালোকক বস্তুখিনি দিছোঁ গোটেই আপোনালোকে চাব ভিডিঅ'টো শ্বেয়াৰ কৰিব কমেণ্ট কৰিব যাৰ যদি ভিডিঅ'টো ভাল পাইছে আপোনালোকে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম